যাযাবৰে প্ৰিয়া মোৰ বুকুতে ৰোৱানা ল'ৰাজন বিশাল ফুকন। হৈৰম তোমাৰ ছায়া এতিয়া সৰ্বত্ৰে এটা চৰ্চিত নাম। কতৰম তোমাতে বিলীন কোনোবাই যদি ল'ৰাটোক ঠক প্ৰবঞ্চক বুলি কৈছে, কোনোবাই আকৌ চোৰ কটকী। প্ৰবঞ্চক বিশাল ফুকনক এতিয়া সকলোৱে চিনি পায়, কিন্তু প্ৰবঞ্চক হিচাপে খ্যাত লোকজনৰ মাজত আছিল এটা সুন্দৰ প্ৰতিভা। 22 বছৰীয়া বিশালে কোনোবাখিনিত ভুল কৰি পেলালে নিজৰ পথ নিৰ্বাচনত। কৰি গ'ল ইটোৰ পাছত সিটোকৈ ভুল, যাৰ বাবে আজি এই কম বয়সীয়া যুৱকজন এজন ডাঙৰ অপৰাধী হিচাপে পৰিচিত হ'ল। বিশালে বাৰু ক'ৰবাত নিজক চিনি পোৱাত ভুল কৰি পেলালে নেকি? নিজৰ যাদুকৰী কণ্ঠৰে এটা সুন্দৰ ব্যক্তিত্ব গঢ় দিব নোৱাৰিলেহেঁতেননে? দুদিন পলমকৈ হ'লেও সকলোৰে আদৰৰ হ'ব নোৱাৰিলেহেঁতেননে? বিশালে সামাজিক মাধ্যমত বিভিন্ন সময়ত প্ৰচাৰ কৰিছিল স্বকীয় প্ৰতিভা, য'ত গাইছিল বলিউডৰ জনপ্ৰিয় বহু গানৰ লগতে কেইবাটাও গান। हवाओं में बहेंगे घटाओं में रहेंगे तू बरखा मेरी मैं तेरा बादल पिया तेरी मिट्टी में मिल जावा गुल बन के मैं खिल जावा इतनी सी है दिल की यार जो तेरी नदियों में बह जावा तेरे खेतों में लहरावा इतनी सी है दिल की यार जो तेरे संग संग रह के मैं रंग जाऊं तेरे रंग तेरी नींद से ख्वाब में अपनी जोड़ लूं নিজৰ প্ৰতিভাক আওকাণ কৰি প্ৰলোভিত হৈ অবাটে যোৱা প্ৰতিগৰাকীৰ কি দশা হ'ব পাৰে, বিশালেই যেন ইয়াৰ এক জ্বলন্ত উদাহৰণ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকক কাৰেণ্ট নিউজ। जो तेरे ना हुए तो किसी के ना रहेंगे दीवानी तू मेरी मैं तेरा पागल पिया।